আজি এটা আহিছে আপোনাৰ আইফোন 15 প্লাছ আৰু চাব পাৰি আছে আপোনাৰ চাইডেদি কেনেকে ফুলি গৈছে এণ্ড আৰু অলপ ফুলিলে আপোনাৰ বেক গ্লাছটো ডেফিনেটলি ভাঙি লয়। তো ফোনটো মই খুলি ল'লোঁ, খুলি লোৱাৰ পিছত আপোনাৰ যোনটো বেটাৰী আছে, বেটাৰী একদম গেষ্টিকত যেনেকৈ পেট ফুলে সেনেকৈ বেটাৰী ফুলি গৈছে চাব পাৰিছে। তো এইটো আপোনালোক এতিয়া ৰিমুভ কৰি কেনে ইয়াতে আপোনাৰ বেটাৰী লগাম। আৰু বেটাৰীৰ অৱস্থা চাব পাৰি আছে কেনেকৈ ঠিকঠিকীয়া হৈ গৈছে এণ্ড ফুলি কেনে। আৰু এইটো আপোনাৰ চাৰ্জত লগাই কেনে পাবজি গেম খেলাৰ বাবে এনেকুৱা প্ৰব্লেম হৈছে, মানে চাৰ্জ খতম হৈছে আকৌ চাৰ্জত লগাই কেনে গেম খেলি আছিলে, সেইটো কাৰণে এনেকুৱা। ফাইনেলি মই এটা বেটাৰী লগাইছোঁ চাব পাৰি আছে, এইটো 100% অৰিজিনেল বেটাৰী হয় চাব পাৰি আছে। তাৰপিছতে আপোনাৰ iPhone 14 এটা চাব পাৰিছে, এইটো টাচ ৱৰ্ক কৰা নাই, এইটো আপডেটৰ পিছত এনেকুৱা হৈছে। অনলি যে আপোনাৰ গ্ৰীণ স্ক্ৰীণ হৈ যাব তেনেকুৱা একো কথা নহয়, আপডেটৰ সময়ত আপোনাৰ বহুতো বস্তু বেয়া হৈ যায়। চাব পাৰি আছে মই এইটো চিগনেচাৰ কৰি লৈছোঁ আৰু এইটো ডিছপ্লে মই ৰিপেয়াৰ কৰিম উইদাউট ৰিপ্লেচমেণ্ট। চাব পাৰিব এইটো আপোনাৰ যোনটো টাচ IC থাকে এইটো ইপ্ৰম বুলি কয়, তো ইপ্ৰমত আপোনাৰ শ্বৰ্টিং হৈ আছে। এইটো আপোনাৰ টাচ ICটো বেচিকেলি আপোনাৰ শ্বৰ্টিং ৰিজল্ভ কৰিব লাগে। যদি এইটো টাচ IC যদি আপোনাৰ ৰিজল্ভ নহয় তেনেহ'লে এইটো বেলেগ এটা টাচ IC এইটোত ইনষ্টল কৰিম তেনে আপোনাৰ। আৰু ফাইনেলি এইটো টাচ আপোনাৰ ৰিপেয়াৰ হৈ গ'ল উইদাউট ডিছপ্লে ৰিপ্লেচমেণ্ট। এইটো ডিছপ্লে হয়, একো চেঞ্জ কৰা নাই। আৰু আপোনালোকৰ সন্মুখত দেখাইছোঁ এইটো ডিছপ্লে হয়, লাইভ চাব পাৰিছে টাচ কাম কৰিছে। আৰু মই চাইন কৰিছোঁ চাব পাৰিছে, চিগনেচাৰ কৰিছোঁ, এইটো ডিছপ্লে হয়। তো আপোনালোকৰ যদি এনেকুৱা কিবা ইছ্যু থাকে তো আপোনাক ভিজিট কৰিব পাৰে আইফোন গেৰেজত। তাৰপিছতে আপোনাৰ iPhone 14 Pro এটা আহিছে, আপোনাৰ ৱাটাৰ ডেমেজ ফোন হয় আৰু চাব পাৰিছে ডিছপ্লে কেনেকৈ হোৱাইট হৈ গৈছে। তো এইটো ৰিপেয়াৰ কৰিম আজি, চাব পাৰিব। এইটো আছিল 14 Pro, ফাইনেলি ডান হৈ গ'ল। এইটো ৱাটাৰ ডেমেজ ফোন আছিলে আৰু স্ক্ৰীনটো হোৱাইট হৈ আছিলে, ডান হৈ গ'ল। দাদা আছে ওচৰত, তো দাদা কেনেকুৱা পাইছে? একদম মজা, একদম লাইভ কাম কৰিছো ন একদম। তো দাদা ইয়াতে বহি আছে আৰু মই এইখিনিত, বাছ পাৰ্থক্যখিনি। চবে আহিব, ট্ৰাই কৰি চাব, চব বঢ়িয়া। ঠিক আছে।